হয়, শাসনাধিষ্ঠ বিজেপিৰ দলৰ মটো আছিলে সবকা সাথ সবকা বিকাশ, কিন্তু সেয়া কাৰ্যত কিমান দূৰ হৈছে? মই বৰ্তমান উপস্থিত আছোঁ জালুকবাৰী সমষ্টি, বিশেষকৈ মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিৰ উত্তৰ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ বিশেষকৈ মাছমৰীয়া সম্প্ৰদায় বিশেষ সম্প্ৰদায়ৰ এই লোকসকলৰ বসতি প্ৰধান অঞ্চলটো হৈছে টিলিংগাঁও আৰু অতি দুখীয়া এই অঞ্চলটোৰ আৱাসীসকল। আৰু এই আৱাসীসকলে এতিয়া সবকা সাথ সবকা বিকাশ কি একো বুজি নাপায়, কিয়নো প্ৰতিঘৰ দুখীয়া গৰীব লোকে দিন হাজিৰা কৰি পেট বৰ্তাই আছে, কিন্তু চৰকাৰৰ আঁচনিসমূহৰ উমঘানেই নাই এই অঞ্চলটোত। আৰু ভগা চিগা প্ৰায় সংখ্যক জুপুৰি ঘৰ ভগা চিগা আৰু এটা বেয়া পৰিৱেশৰ মাজত তেওঁলোকে আছে সদায়, কিন্তু চৰকাৰখনে কোৱা ধৰণে তেওঁলোকে কোনো উন্নয়নৰ মুখ দেখা নাই। মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাম, এয়া হৈছে উত্তৰ গুৱাহাটী টিলিংগাঁৱৰ এটা ভগা চিগা জুপুৰি ঘৰ। কেৱল এটাই নহয়, বহু ঘৰ আছে এনেধৰণৰ ব্যৱহাৰৰ অনুপযোগী। বতাহ বৰষুণ আহিলে লোকসকলে এতিয়াও পালেঙৰ তলত সোমাব লাগে বা ভিজি তিতি বুৰি গোটেই নিশাটো কটাব লাগে। আৰু এনেধৰণৰ অতি দৰিদ্ৰ পৰিয়াল বহু পৰিয়াল আছে, যি পৰিয়ালসমূহে চৰকাৰী আঁচনি আচলতে প্ৰথম পৰ্যায়তে পাব লাগে, কিন্তু তেওঁলোকে বছৰৰ পিছত বছৰ তেওঁলোকে উপেক্ষিত হৈ আহিছে। মই কিছু বছৰ আগতে ইয়ালৈ আহিছিলোঁ, এই অঞ্চলটোত এনেধৰণৰ বাতৰি পৰিৱেশন কৰিছিলোঁ, কিছু উন্নয়নৰ মুখ দেখা বুলি ভাবিছিলোঁ, কিন্তু এতিয়ালৈকে চৰকাৰী আঁচনি প্ৰায় আঁচনি এতিয়ালৈকে ঢুকি পোৱা নাই এইসকল লোকে। পোনে পোনে জানিব বিচাৰিম আপোনাৰ ঘৰ এইটো হয়? মোৰ ঘৰত চাৰিটা পৰিয়াল, মোৰ ছোৱালী মাহঁতৰ ঘৰত থাকে, ল'ৰাটো আৰু মা আৰু মই থাকোঁ। মই ইমামী কোম্পানীত কাম কৰি আছোঁ এতিয়া বৰ্তমান, মোৰ স্বামী নাই, ঢুকাইছে। মই বহুত এপ্লাই কৰিলোঁ ঘৰৰ কাৰণে, কিন্তু আজিলৈকে মই ঘৰ এটা নাপালোঁ। আৰু যিবাৰ লেটিং এটাও কৰিছিলোঁ, লেটিনটো গাঁটা চাটা খান্দি কেনে লেটিনটোও নিদিলে। আজিলৈকে মানে মই একো মানে অৰুণোদয়টো সুধা পাইছোঁ, আৰু মানে ঘৰৰ কাৰণে কোনো এটা হেৰি নাই এতিয়ালৈকে, কোনো প্ৰায় আঁচনি পোৱাই নাই আপুনি? নাই, প্ৰায় আঁচনি সুধা অৰুণোদয়টো পাওঁ আৰু। আপুনি কিবা পাইছে নাই বাৰু চৰকাৰী? একো পোৱা নাই, একো দিয়া নাই চৰকাৰে। আপোনাৰ ঘৰটো দেখিছোঁ বহুত বহুত ভঙা চিঙা, এই এনেকুৱাই থাকোঁ আৰু, কি কৰিব, বতাহ বৰষুণ দিলে এই খাটৰ তলত সোমাব লাগে, কি কৰিব। আপোনাৰ কেনেকুৱা ঘৰৰ অৱস্থা? আমাৰ সেয়ে ঘৰ, এই ঘৰ এপ্লাইটো বহুত কৰা গৈছে, কিন্তু এই এপ্লাই একো কাম হোৱা নাই। উত্তৰবাৰী পৌৰসভা এলেকা হয়, পৌৰসভাৰ লোকে কোনো মানুহ নাহে, যেনেকে আপোনালোকে আজি আহিল কোনো মানুহ অহাও নাই। আমাৰ কি কাউন্সিলৰ যিজন আছে তেওঁতো অহা নাই আমাৰ ওচৰত। বিজেপি নেতা থাকে অঞ্চল বিশেষে, তেনেকুৱা নেতা আছে নেকি? নাই, ইয়াতে কোনো নেতা কোনো নাই, খবৰ নলয় কোনো। হয়, আৰু এনেধৰণৰ এটা খুব দুখ লগা পৰিৱেশ উত্তৰ গুৱাহাটী, আৰু ইয়াৰ হৈছে মুখ্যমন্ত্ৰী গৃহ সমষ্টি। আৰু মুখ্যমন্ত্ৰী গৃহ সমষ্টি বুলি ক'লে সকলোৱে ভাবে আচলতে উন্নয়নৰ শীৰ্ষত থকা সমষ্টিটো, কিন্তু কাৰ্যত সেয়া শীৰ্ষত থকা সমষ্টি হয়নে? এই ছবিসমূহে উদঙাই দিব আচলতে মুখ্যমন্ত্ৰী গৃহ সমষ্টিত কোনে এই উন্নয়নৰ ধনসমূহ ভগন কৰি আছে, কোনে ভোগ কৰি আছে, আৰু এই দুখীয়া গৰীব লোকৰ বাবে আবণ্টিত ধনসমূহ প্ৰকৃতাৰ্থত কিয় সদব্যৱহাৰ হোৱা নাই, এই কথা নিৰীক্ষণ কৰিছেনে মুখ্যমন্ত্ৰীয়ে বা সংশ্লিষ্ট বিভাগসমূহে? এই মুহূৰ্তত আৰু এগৰাকী ইয়াৰ স্থানীয় লোক আছে, কি ক'ব? আপুনি এজন বিজেপি কৰ্মী? মই বিজেপি কৰ্মী, মই ৰাতিপুৱাৰ পৰা গধূলি দুখীয়া মানুহ ঘৰে ঘৰে ঘূৰি ফুৰোঁ, কোনে আঁচনি পোৱা নাই, কোনে কি পোৱা নাই ঘূৰি ফুৰোঁ, কিন্তু মোৰ গাত কোনো বাপ নাই, বিজেপিয়ে কোনো বাপ দিয়া নাই। যাক বাপ দিছে চৰকাৰী কৰ্মচাৰী, মুখ্যমন্ত্ৰী সভাপতি কৰ্মচাৰী, মহিলা মৰ্চাৰ সভাপতি কৰ্মচাৰী, চৰকাৰী কৰ্মচাৰী। মুখ্যমন্ত্ৰীয়ে কয় চৰকাৰী কৰ্মচাৰীয়ে কোন মেম্বাৰ বনাৰে, কিন্তু গোটমন্ত্ৰী সভাপতি, স্বয়ং গোটৰ সভাপতি, স্বয়ং গোটৰ সভাপতি বিজেপিৰ সভাপতি, তেখেতে গোটৰ সভাপতি, তেখেতে চৰকাৰী কৰ্মচাৰী, আৰু মহিলা মৰ্চাৰ সভাপতি, তেখেতে গোটৰ সভাপতি। গতিকে দুখীয়া মানুহ ঘৰলৈ তেখেতে গোটমন্ত্ৰীৰ সভাপতি ঘৰলৈ যাওঁ, ঘৰ তাৰ আমাৰ ঘৰত তাৰে দুখীয়া মানুহ ঘৰ নাই, কাৰণ ঘৰে ঘৰে অৰুণোদয় ফোন চৰকাৰী লাগাজিত গ'ল, ফোন দিব নাহিলে ঘৰে ঘৰে, ঘৰলৈ গ'লে ঘৰত নাপাওঁ, অমুক গ'লে অমুক নাপাওঁ। গতিকে দুখীয়া মুখ্যমন্ত্ৰীয়ে যিমানে চিঞৰি থাকক, যিমানে বকি থাকক, দুখীয়া মানুহৰ কাৰণে যদি ভাল বিজেপি কমেদি কাম নকৰে, দুখীয়া কাৰণে চিন্তা কৰে, নিশ্চিতভাৱে কাম নকৰে, বিজেপি চৰকাৰে কেতিয়াও অসম উন্নতি কৰিব নোৱাৰে, পাঁচটা ৰাজ্য কৰিব কৰিব নোৱাৰে, অসম উন্নতি কৰিব নোৱাৰে। চৰকাৰে আঁচনি ওলাইছে, ভোটৰ কাৰণে হিতাধিকাৰী ওলাইছে, হিতাধিকাৰী কোনে পাইছে, কোনে পোৱা নাই, এনকুৱাৰী কৰিছিলে, এনকুৱাৰী কৰিবলৈ যাক পঢ়াইছিল, তেখেতে বিজেপি নেতা পাল্টা নিজকে নিজে চব আঁচনি লৈছে। মই অসমৰ কি ঘূৰিছোঁ বিজেপি দুখীয়া মানুহ ঘৰত, তেওঁ ইনকুৱাৰী কৰি গম পাইছোঁ যে বিজেপি নেতা পালে তাই বিশেষকৈ যিবিলাক আঁচনি তেওঁ নিজেই গ্ৰাস কৰে, আৰু দুখীয়া মানুহ ঘৰত যাব লাগে, বিৰাব লাগে, কোনে আঁচনি পোৱা নাই, ঘৰে ঘৰে যাব লাগে, নাযায় দুখীয়া মানুহ ঘৰত নাযায়। এনেকুৱা চৰকাৰে এনেকুৱা এনেকুৱা পাৰিষদ বলক, এনেকুৱা নেতা বলক, দুখীয়া মানুহ ঘৰত যাব পৰা মানুহ বাদক, দুখীয়া মানুহ বিহীনা নকৰে, এনেকুৱা মানুহ চৰকাৰে বলক। মুখ্যমন্ত্ৰীয়ে কৈ থাকিলে নহ'ব,
প্রকৃত দুখিয়া মানে পাইছেনে আসনি হব ইনকোয়ারি করক মুকরি ইনকোয়ারি আজি গুট কমিটি সভাপতি যদি তাকে যায় অনুযায়ী ফর্ম করে দিব এসকারে ফর্ম করে দিব দশ বছর যদি সময় বহাই দিয়ে সরকারে কোনো দুখিয়া মানে রেশন কার্ড নাপায় দুখিয়া মানে ঘর নাপায় দুখিয়া মানে অর্থ আসন নাপায় গতি আমার মুখ্যমন্ত্রী কিমান চিঠি দিল অনুরোধ করলো মুখ্যমন্ত্রীক মই লগজারি চিঠি দিয়ার কাগজ নীতি সকলতে কিছুমান রেশন কার্ড পাইছে এতিয়া 90% মানে ৰেচনত পোৱা লাগিলে এতিয়া পাইছে মুখ্যমন্ত্ৰী লগ ধৰি মই মিটিং এখন কৰি কলো দুখীয়া একো পোৱা নাই তেতিয়া ৰেচন কাৰ্ড পাইছে ধন্যবাদ আৰু সঁচাকৈ খুব বুজা হৈছে লোকসকলে কিয়নো খুবৰ কথাই যদিহে যিধৰণে কথাৰে কয় কামেৰে যদি নকৰে আৰু পঞ্চায়ত নিৰ্বাচন আহি আছে ক্ষমতাৰ বিকেন্দ্ৰীকৰণৰ কথা মুখ্যমন্ত্ৰী সঘনাই কয় কিন্তু যদি ক্ষমতাৰ বিকেন্দ্ৰীকৰণ সঁচাকৈ আহিছে কিয় দলীয় বিষয়ববীয়া কৰ্মীয়ে এনেধৰণৰ চৰকাৰী আঁচনিসমূহ বিতৰণ কৰে য'ত আচলতে দুৰ্নীতিৰ প্ৰশ্ন আছে দুৰ্নীতিৰ সদায় প্ৰশ্ন উত্থাপন হৈ আহিছে যে উৎকোচ লয় কিবা কৰে গতিকে প্ৰকৃত হিতাধিকাৰীসকলে পোৱা নাই যিসকল দুখীয়া লোক যিসকলে আচলতে বিলো প্ৰভাৱী তেওঁলোকে নাপায় আৰু সেই কথা আজি আমি পোনে পোনে আমি দেখুৱাই আছোঁ খুৰা কি ক'ব কেনেধৰণে চলি আছে আপোনালোকে ঘৰ থকা বিলাকে ঘৰ পাইছে আৰু ঘৰ নথকা বিলাকে ঘৰ নাপায় চৰকাৰী কৰ্মচাৰীও পাইছে আৰু আচলতে এই কথা আমি পোনে পোনে নিজৰ টিনৰ দৰ্শকক দেখুৱাই আছো চাওক এটা ব্যৱহাৰ অনুপযোগী ঘৰত এনেদৰে কোনো কিছু নোহোৱা মহিলাগৰাকীয়ে বতাহ বৰষুণ কাটি কৰি থাকিবলগীয়া হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ